হেল্ল' এভৰি ওৱান, মই তোমালোকৰ মেথছৰ ছাৰ। আৰু আজি আমি কি শিকিম? আজি আমি এলচিএম কেনেকৈ ওলাই শিকিম। এলচিএম মানে কি কোনোবাই ক'ব পাৰিবা? এলচিএম মানে লিষ্ট কমন মাল্টিপল, এলতে লিষ্ট, চিতে কমন, এমতে মাল্টিপল। লিষ্ট কমন মাল্টিপল মানে তোমালোকে চাগে গমে পাইছা কি কৰিব লাগিব। লিষ্ট মানে কি আটাইতকৈ সৰু, আৰু কমন মানে কি কমন মানে একে বস্তু, দুটা বা তিনিটা বস্তুৰ মাজত যোনখিনি একে থাকে সেইখিনিক কমন বুলি কয়। আৰু মাল্টিপল মানে মাল্টিপল যিকোনো নাম্বাৰৰ, যেনেকৈ তোৰ মাল্টিপলবোৰ কি, টু ওৱান যা টু, টু টু যা ফ'ৰ, টু থ্ৰী যা কিমান, ছিক্স, এনেকৈ এনেকৈ এইবিলাকক টু থ্ৰী, টু ফ'ৰ, ছিক্স এইবিলাকক তোৰ মাল্টিপল বুলি কয়। তো আমি দুটা বা তিনিটা বা তাতকৈ বেছি নাম্বাৰৰ মাজত লিষ্ট কমন মাল্টিপল ওলাম, মানে কি এল চি এম ওলাম। তোমালোকৰ এক্সাৰচাইজত থকা এটা মেথছ কৰি দেখাই দি আছোঁ, এক্সাম্পল বুজি পাবা তোমালোকে। চোৱা, ছিক্স, নাইন আৰু টুৱেলভত আমি লিষ্ট কমন কমন মাল্টিপল ওলাব লাগে। তো আমি কি কৰিব লাগিব? প্ৰথমতে গোটেইকেইটাৰে মাল্টিপলকেইটা ওলাই ল'ব লাগিব, তাৰ মাজতহে আমি কমন ওলাব পাৰিম, তাৰপিছতহে আমি লিষ্ট চাব পাৰিম, হয়নে নহয়? তো আমি প্ৰথমতে ছিক্সৰ মাল্টিপলকেইটা লিখোঁ, কি কি হ'ব কোৱা। ছিক্স ওৱান যা কিমান, ছিক্স, ছিক্স টু যা টুৱেলভ, ছিক্স থ্ৰী যা এইটিন, ছিক্স ফ'ৰ যা টুৱেণ্টি ফ'ৰ, ছিক্স ফাইভ যা থাৰ্টি, ছিক্স ছিক্স যা থাৰ্টি ছিক্স, আৰু ছিক্স ছেভেন যা ফৰ্টি টু, এক্সেট্ৰা, হয়নে নহয়? তাৰপিছত আমি নাইনৰ মাল্টিপল ওলাম। এতিয়া নাইন ওৱান যা নাইন, নাইন টু যা এইটিন, নাইন থ্ৰী যা কিমান টুৱেণ্টি ছেভেন, নাইন ফ'ৰ যা থাৰ্টি ছিক্স, নাইন ফাইভ যা ফৰ্টি ফাইভ, এক্সেট্ৰা, হয়নে নহয়? আৰু আমি এতিয়া টুৱেলভৰ মাল্টিপলবোৰ লিখিম। আমি গোটেইকেইটাৰে মাল্টিপলকেইটা ওলাই ল'ব লাগিব, হয়নে নহয়? তাৰপিছতহে আমি গম পাম কমন কি কি আছে, আৰু তাৰ কমনকেইটাৰ মাজত যোনটো সৰু মানে সেইটোক লিষ্ট বুলি ক'ব। তো তেতিয়া আমি সেই সৰুটো ওলালে এনচাৰ পাই যাম, লিষ্ট কমন মাল্টিপল। তো টুৱেলভৰ মাল্টিপল কি কি, টুৱেলভ ওৱান যা টুৱেলভ, টুৱেলভ টু যা টুৱেণ্টি ফ'ৰ, টুৱেলভ থ্ৰী যা কিমান থাৰ্টি ছিক্স, টুৱেলভ ফ'ৰ যা ফৰ্টি এইট, টুৱেলভ ফাইভ যা ছিক্সটি, এক্সেট্ৰা, আৰু হয়নে নহয়? তো আমি ইয়াতে তুমি চোৱাচোন, ইয়াতে কমন কি কি আছে গোটেইকেইটাৰে। ইয়াতে টুৱেলভ আছে, ইয়াতে টুৱেলভ আছে নেকি ক'ৰবাত? নাইনত নাই, ছিক্সত আছে নেকি? নাই। তো টুৱেলভটো আমি নাপালোঁ। টুৱেণ্টি ফ'ৰটো চোৱাচোন, ইয়াতে টুৱেণ্টি ফ'ৰ আছে, ইয়াতে আছে নেকি? নাই, ইয়াতে নাই, ইয়াতে আছে কিন্তু ইয়াতে নাই নহয়, নহ'লে আমি কমন নহয় এইটো, এটাত নহ'লে আমি কেনেকৈ কমন বুলি ক'ম, গোটেইকেইটাতে থাকিব লাগিব। এইবাৰ থাৰ্টি ছিক্স চোৱা, থাৰ্টি ছিক্সটো ইয়াতে আছে নাইনত, নাইনৰ মাল্টিপুলত পালোঁ থাৰ্টি ছিক্স, ছিক্সৰ মাল্টিপুলত চোৱা চোৱা চোৱা, য়েছ আছে, এইটো আছে, হয়নে নহয়? তো আমি ইয়াতে লিষ্ট কমন মাল্টিপল থাৰ্টি ছিক্স লিখিম। কিয় থাৰ্টি ছিক্স লিখিম? কাৰণ এইটো আমি প্ৰথম পাইছোঁ, এইটো যদি প্ৰথম পাওঁ এইটো চবতকৈ সৰু হ'বনে নাই? তুমি যেনেকৈ কাউণ্টিং কৰিলে ওৱানৰ পৰা ষ্টাৰ্ট কৰা, ওৱান টু থ্ৰী, তো আমি প্ৰথম ওৱানৰ পৰা ষ্টাৰ্ট কৰোঁ, সেইকাৰণে ওৱানটো চবতকৈ সৰু হয়নে নহয়? তো ইয়াতে আমি প্ৰথম কোনটো কমন নম্বৰ পালোঁ? আমিতো আগতে বেলেগ একো কমন পোৱা নাই, অকল থাৰ্টি ছিক্সটো কমন পালোঁ, সেইকাৰণে থাৰ্টি ছিক্সটোৱে ইয়াৰে লিষ্ট কমন মাল্টিপল হ'ব। কিন্তু তোমালোকে ইয়াতে যদি মাল্টিপলবোৰ গোটেই লিখা, বেলেগ মাল্টিপল কমনো পাবা, কিন্তু বেলেগবোৰ লিখিলে নহ'ব, যোনটো প্ৰথম পাওঁ, যোনটো ফাৰ্ষ্ট আমি পাইছোঁ সেইটোহে লিখিবা। আমি ফাৰ্ষ্ট কি পাইছোঁ তিনিওটাতে কমন থকা নাম্বাৰ? থাৰ্টি ছিক্স, সেইকাৰণে এইটোৰ এনচাৰটো থাৰ্টি ছিক্স হ'ব। বুজি পালা?